হে গাইজ, মাই ইউটিউব চেনেল বাপান ব্লগ। মই গৈ আছোঁ আপোনাৰ আজি নিকাশী, চেষ্টা কৰিম গোটেই নিকাশীখন দেখাবৰ কাৰণে। মোৰ আৰু মোৰ বহুত কামৰ মাজত মানে ভিডিঅ'বিলাক কৰিব লগা হৈছে, বহুত মই দিব পৰা নাই। বহুতে কৈ আছে, কমেণ্ট দি আছে নতুন ভিডিঅ' দিবৰ কাৰণে। আজি মই নিকাশী যাম, আপুনি মোৰ ভিডিঅ'বিলাক চাই দিয়ক, লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্রাইব কৰক। তে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই বৰমা আহি পালোঁ। বৰমা পৰাই আকৌ আপুনি ৰাইট ছাইড ল'ব লাগিব। এয়া আমি বৰমা পাই গ'লোঁ। হেল্ল', আজি বৰমাৰ বাজাৰ। তলেদি যাব এনেকৈ মই ৰাইট ছাইড ল'লো একবাৰ। গাৰ্জেনক গাৰ্জেনে কথা পাতি বস্তুবিলাক অলপ এয়া নিকাশী মানে গাঁওখনত যাই আছো মই। নিকাশীৰ ঘৰে ঘৰে সৰু সুৰা হ'লেও আপোনাৰ চাহপাত বাগিচা এখন আছে। আপোনাৰ চাওক, একদম সৰু বাগিচা এখন, চাহপাত বাগিচা মানে তেখেতৰ ঘৰৰ কাৰণে বুলি। এবাৰ এইটো এটা চাহপাত, প্ৰত্যেক ঘৰে ঘৰে আছে আপোনাৰ নিকাশীত চাহপাত বাগিচা। ইয়াত মানে আপোনাৰ নাৰিকল গছ আছে, তামোলৰ গছ আছে, বিভিন্ন ধৰণৰ খেতি ইয়াত আপোনাৰ। আৰু ঘৰবিলাক পকী নহয় আপোনাৰ, মাটিৰে ঘৰ। এতিয়া মই ভিডিঅ'লৈ চাই থাকিব, মই সকলোকে বাই বাই দিওঁ। মই ভিডিঅ'টো হ'ল, এতিয়া মই আকৌ গুৱাহাটী যাম। তাৰপিছত আকৌ মই বাই বাই দিলোঁ। মই ভিডিঅ'লৈ চাই থাকিব, লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্রাইব কৰিব। তো বাই বাই।